हेलो फ्रेंड्स, वेलकम टू बेटार लाइफ। मैं पम्पी स्वागत जानालो। भले आसे निश्चय। आज मैं लिखी ओ टेंगा और आलुरे रंधा मासर टेंगा जोल। ये टेंगा जोल गरम सकुए भल पाए और गरम खूब उपयोगी। एतिया आहक मैं किदरे बनाऊं रेसिपी बिट चाऊं। आहक सुन भिडियो चाऊं। আজি মই বনাবলৈ লৈছোঁ সকলোৰে পৰিচিত, সকলোৱে জনা ঔটেঙা আৰু আলুৰে মাছৰ টেঙা জোল। ঔটেঙা খাই বেয়া পোৱা মানুহ যাকে নোলাবই, খুব ভাল আচলতে খাব লাগে। এইখিনি ছিজনত খুব বতৰটো শুকান হয়, সেইকাৰণে ঔটেঙা খোৱাটো ভাল খাব লাগে। আজি মই ঔটেঙাৰে আলুৰে মাছ বনাম। আহক কিদৰে বনাওঁ আপোনালোকক দেখাওঁ। মোক কি কি লাগিব আগত মই উপাদানখিনি দেখাই লৈছোঁ। মই এয়া মাছ লৈছোঁ, চাৰি টুকুৰা ডাঙৰ মাছ লৈছোঁ, মই ভকুৱা মাছ, দুটা আলু কাটি লৈছোঁ, ঔটেঙা এটা কাটি লৈছোঁ, কেঁচা জলকীয়া, পকা জলকীয়া, ধনিয়া পাত, মিঠাতেল লৈছোঁ, নিমখ, হালধি, পাঁচফোৰণ, একো মছলা ব্যৱহাৰ নকৰোঁ। এইখিনি উপাদানেই লাগিব আজি। আৰু এতিয়া মাছখিনি মই নিমখ হালধি সানি এখন কেৰাহীত তেল দিলোঁ। তেল দি ভালদৰে ফ্ৰাই কৰি লৈছোঁ। আৰু মাছ ফ্ৰাই কৰোঁতে সদায় চাব যাতে খুব বেছিকৈ ভাজি নিদিব। খুব বেছিকৈ মাছখিনি ভাজি পেলালে আঞ্জাখনৰ সোৱাদটো বহুত কমি যায়, সেয়ে অলপ কম পৰিমাণে ভাজিব আপোনালোকে। এয়া চাওক, ইতিমধ্যে মোৰ মাছখিনি ভজা হৈ গৈছে। এতিয়া মই কেৰাহীখনতে যিখিনি তেল আছিলে তাতে মই কেইটামান পাঁচফোৰণ দিছোঁ আৰু লগতে এটা কেঁচা জলকীয়া, এটা বা দুটা কেঁচা জলকীয়া দি দিছোঁ আৰু অলপ ক'লা হোৱালৈকে ভাজি লৈছোঁ। এতিয়া যিখিনি আলু আৰু ঔটেঙা মই বইল কৰি লৈছিলোঁ সেই আটাইখিনি মই কেৰাহীখনত দি দিছোঁ। আৰু হিচাপ অনুসৰি মই নিমখ, হালধি দিছোঁ আৰু লৰাই দিছোঁ। এয়া প্ৰায় ঔটেঙাখিনি ভাজ খাইছে। এতিয়া মই যিখিনি ঔটেঙা আৰু আলু বইল কৰি লৈছিলোঁ সেই পানীখিনিকে মই আঞ্জাখনত ব্যৱহাৰ কৰিছোঁ, তেতিয়া ঔটেঙাৰ গোন্ধটো খুব ধুনীয়াকৈ থাকি যাব। আপোনালোকে যদি সেইখিনি পানী নিদিলেও কথা নাই, বেলেগ পানী ব্যৱহাৰ কৰিব পাৰে। এতিয়া এয়া হৈ গ'ল, মই পানীখিনি দি দিছোঁ আৰু অলপ সময় উতলিবলৈ দিম। এতিয়া যিখিনি মাছ ভাজি লৈছিলোঁ, ভাজি লোৱা মাছকেইপিচ দি আঞ্জাখন খুব ধুনীয়াকৈ উতলিবলৈ দিব। তাৰপাছত যেতিয়া আঞ্জাখন খুব ধুনীয়াকৈ উতলিব আৰু এটা ধুনীয়া হালধীয়া কালাৰ আহিব, তেতিয়া মই কেঁচা ধনিয়া পাত অলপমান কাটি গেছটো অফ কৰি দিম আৰু পৰিৱেশন কৰিম। ইতিমধ্যে ঔটেঙা আৰু আলুৰে বনোৱা মাছৰ জোলখন প্ৰস্তুত হৈ গৈছে। এয়া চাওক, মই পৰিৱেশন কৰি দিছোঁ। এতিয়া গৰম গৰম ভাতৰ লগত এনেকুৱা এখন জোল পালে সঁচাই খুব ভাল লাগে খাবলৈ। আৰু গৰম দিনত বিশেষকৈ এইদৰে টেঙা জোলখন খাব লাগে, খোৱাটো ভাল, স্বাস্থ্যৰ পক্ষেও ভাল, যিহেতু মছলা একেবাৰেই নাই। আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই, এবাৰ নিশ্চয় খাই চাব, খুব ভাল পাব। আৰু এইদৰে বতৰৰ বস্তু বা বতৰৰ পাচলি আৰু ঔটেঙা ছিজনতে আচলতে খাব লাগে। ঔটেঙাটো যেতিয়ালৈকে থাকে খাই ল'ব লাগে, ভাল লাগে খাই। ঔটেঙা খোৱাটো এনেও বহুত ভাল আৰু ঔটেঙা গোন্ধটো খুব ভাল লাগে আৰু মাছৰ জোলখন আৰু বেছি সোৱাদ ভৰা কৰি তুলিছে।
আশা করছো আজি নিশ্চয় মাছৰ টেঙা জোলৰ ৰেচিপিবিধ আপোনালোকৰ ভাল লাগিছে। এইদৰে খাই চাব, খুব ভাল হয়, গৰমৰ উপযোগী ৰেচিপি। আৰু লগতে চাই থাকিব বেটাৰ লাইফ, আৰু আপোনালোকে ধুনীয়া ধুনীয়া কমেণ্টবোৰ কৰিব, আৰু মই পম্পী নতুন নতুন ৰেচিপি লৈ আহি থাকিম। আজিলৈ আহোঁ, ধন্যবাদ।